My dear student and viewers, মই NB Education চেনেলটোলৈ সকলোকে আদৰণি জনাইছোঁ। আজি মই আলোচনা কৰিব ওলাইছোঁ ক্লাছ 4ৰ লেসন নম্বৰ 3 Who has seen the wind এই কবিতাটিৰ অন্তৰ্গত এক্টিভিটি নম্বৰ 5। গতিকে তোমালোকে পেজ নম্বৰ 36 এই পেজটোৰ এক্টিভিটি 5 and 6 এইখিনি উলিয়াই ল'বা। এতিয়া বলাচোন আমি এক্টিভিটি 5ত কি আছে আমি চাওঁ। এতিয়া ইয়াতে দিছে read the poem who has seen the wind and underline the following। ঠিক আছে, read the poem who has seen the wind and underline the following। এতিয়া তোমালোকক who has seen the wind এই কবিতাটো কি কৰিব দিছে, পঢ়িব দিছে আৰু তলত দিয়াখিনি আন্ডাৰলাইন কৰিব লাগে। তাৰমানে ফুল ষ্টপ, মানে আমাৰ যিটো বাক্য এটা কমপ্লিট কৰাৰ পিছত এটা এনেকৈ গোল চিন এনেকৈ দিয়া হয়, সেইটোক কয় ফুল ষ্টপ। অকণমান উজ্জ্বল কৰি এনেকৈ দিয়া হয়, এইটো কয় ফুল ষ্টপ। কুৱেশ্যন মাৰ্ক, আমি যিটো অসমীয়াত কওঁ প্ৰশ্নবোধক চিন, এইটো কুৱেশ্যন মাৰ্ক। কুৱেশ্যন মাৰ্ক QUESTION, কুৱেশ্যন মাৰ্ক মানে প্ৰশ্নবোধক চিন। এতিয়া ক'ত প্ৰশ্নবোধক চিন আছে তাতে আমি আন্ডাৰলাইন কৰিব লাগে। তাৰপিছত কৈ আছে কমা, কমা COMMA, কমা, এইটো কমা। আমি এটা বাক্যত একেজাতীয় কিছুমান যদি শব্দ দিয়া যায়, সেই শব্দখিনিৰ কিনাৰত আমি কি কৰিব লাগে, কমা চিন দিওঁ। গতিকে এই কমা চিনডালত আমি আমাৰ হু হেজ চিন দ্য ৱাইন কবিতাটোত যদি আছে তেতিয়া আন্ডাৰলাইন কৰিব দিছে। এইটো হ'ল কলন, দুটা ফুল ষ্টপ এনেকৈ ওপৰত এটা তলত এটা, এইটো কয় কলন COLON, এইটো কয় কলন। এতিয়া বলাচোন আমি এই চিনকেইডাল হু হেজ চিন দ্য ৱাইন কবিতাটোত ক'ত ক'ত আছে আমি চাওঁ। এতিয়া আমি হু হেজ চিন দ্য ৱাইন কবিতাটোত চোৱা, এইটো হ'ল কুৱেশ্যন মাৰ্ক। এতিয়া আমি এনেকৈ তলত আন্ডাৰলাইন কৰিম। তাৰপিছত এইটো হ'ল কলন চিন, এইটো কলন, এইটো হ'ল কলন চিন। তাৰপিছত আহা ইয়াতে চোৱা, এইটো কমা, এইখিনিত আছে কমা চিনটো। তাৰপিছত এইটো লাইনত আহা, এইটো ফুল ষ্টপ, এইটো কি ফুল ষ্টপ, ভালকৈ মনোযোগ দিবা। তাৰপিছত চোৱা, এডাল প্ৰশ্নবোধক চিন, তাৰপিছত এডাল কলন, তাৰপিছত আমি চাওঁ এইটো কমা, তাৰপিছত এইটো বাক্যত আছে ফুল ষ্টপ। গতিকে এইখিনি বস্তু ইয়াতে আছে। তাৰমানে 5 নম্বৰ এক্টিভিটিছত আমি কি কৰিব লাগে, যিকেইডাল চিন আমাৰ দিছে কুৱেশ্যন মাৰ্ক, কমা, কলন আৰু ফুল ষ্টপ, এই বস্তুখিনি আমি জানিব লাগে। গতিকে আমি কবিতাটোত কোনখিনি আছে আমি এইখিনি চালোঁ। তাৰপিছতে ইয়াতে দিছে চোৱা, কৈছে লেট আছ ৰিমেম্বাৰ কলন ইজ জেনেৰেলি ইউজ। এই কলন চিনডাল কেতিয়া ইউজ হয়, কি কেতিয়া কলন চিনডাল আমি ব্যৱহাৰ কৰোঁ। টু ইন্ট্ৰডিউচ এ লিষ্ট, টু ইন্ট্ৰডিউচ এ লিষ্ট, এটা লিষ্টক বুজাবৰ কাৰণে। টু ইন্ট্ৰডিউচ এ চামাৰী, এটা সাৰাংশ বুজাবৰ কাৰণে। বিফ'ৰ ডাইৰেক্ট স্পীচ এটচেট্ৰা, বিফ'ৰ ডাইৰেক্ট স্পীচ মানে আমি কোনোবা এটা কথা ডাইৰেক্টলি কোৱা, ডাইৰেক্টলি যেতিয়া ক'ম তাৰ আগতে আমাৰ কি হয়, কলন চিনটো ইউজ হয়। এইকেইটা কাৰণত আমাৰ কলন চিনটো ইউজ হয়। কেতিয়া, টু ইন্ট্ৰডিউচ এ লিষ্ট, তোমালোকে মনত ৰাখিবা, তোমালোকক ইংৰাজীত লিখিবলৈ ক'ব পাৰে। তেতিয়া আমি ক'ম কলন ইজ জেনেৰেলি ইউজ টু ইন্ট্ৰডিউচ এ লিষ্ট, টু ইন্ট্ৰডিউচ এ চামাৰী,
বিফোৰ ডাইৰেক্ট স্পীচ এটচেট্ৰা এইটো হ'ল কলনৰ ব্যৱহাৰ তাৰপিছত নাম্বাৰ 6 এক্টিভিটিছত কি দিছে মেটচ দ্য ফলোইং তলৰ খিনি মেটচ কৰিব লাগে মিলাব লাগে এতিয়া মিলাব যাওঁতে এতিয়া আমাৰ ইয়াত আছে চোৱা নাইদাৰ আৰু নৰ নাইদাৰ আৰু নৰ means দুটাৰ ভিতৰত দুইটা নোহোৱা বুজায় দুটা কাম দুইটাৰ ভিতৰতে দুইটা নোহোৱা বুজায় তেতিয়া নাইদাৰ আৰু নৰ হয় নাইদাৰ ইউ নৰ আই ইউ আৰু আই এই সাবজেক্ট দুটাৰ ভিতৰত দুইটাই নোহোৱা বুজাব কি নহয় have seen the wine এটো হ'ব have seen the wine মানে neither you nor I তুমি বা মই have seen the wine কোনেও বটা দেখা নাই এটো কৈছে neither nor মানে যিকোনো দুইটাই নোহোৱা বুজায় either hope nor any neither hope nor any played in winter hope বা any দুইজনে কি উইন্টাৰত খেলা নাই শীতকালত নেখেলে মানে এটো কৈছে neither he nor his mother knew how to read ঠিক আছে neither he nor his mother he নাইবা তাৰ মাকে কি পঢ়িব নাজানে দুইজনৰ ভিতৰতে দুইজনে পঢ়িব নাজানে গতিকে আমাৰ neither you nor I have seen the wine neither hope nor any played in winter neither he nor his mother knew how to read এইকেইটা ম্যাচিং কৰিলে এনেধৰণে হ'ব এতিয়া আমি এক্টিভিটি 5 and 6 তোমালোকৰ লগত আলোচনা কৰিলো পৰৱৰ্তী ভিডিঅ'ত মই পিছৰ অংশখিনি আলোচনা কৰিম গতিকে মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিবা আৰু ভিডিঅ'টো চাই যদি ভাল পালা তেতিয়াহ'লে লাইক কৰিবা কমেন্ট কৰিবা আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ